বন্ধু বান্ধবী সকল, আসমা ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানাইছো। মই এতিয়া আপোনালোকলৈ এটা অন্য এটা ভিডিও লৈ আহিছো। ভিডিওটো হল বাহৰ গাজ। বাহৰ গাজৰ পৰা কেনেকৈ খৰিচা তৈয়াৰ কৰিব পাৰি, তৈয়াৰ কৰি সংৰক্ষণ কৰি ৰাখিব পাৰি, তাক আপোনালোকক দেখাবৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাব তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটো টিপি দিব, তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ পোনপ্ৰথমে পাই যাব। বলকচোন, বাহৰ গাজৰ পৰানো কেনে বাহৰ গাজৰ পৰা কেনেকৈ খৰিচা তৈয়াৰ কৰিব পাৰি আপোনালোকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে বাহৰ গাজখিনি এনেকৈ এৰুৱাই ল'ব লাগিব। এয়া আপোনালোকে দেখিছে, এনেকৈ বাকলিখিনি গুচাই ল'ব লাগিব সম্পূৰ্ণকৈ ধুনীয়াকৈ। বাহৰ গাজ সদায় শাওণ মাহত বাহৰ গাজৰ খৰিচা বনালে সোপাল হয়, যিহেতু আমাৰ ইয়াত এতিয়া বহুত বান্দৰৰ পৰা বাহৰ গাজবোৰ নাথাকে, বান্দৰে ভাঙি পেলাইছে। সেই গতিকে আজি ভাবিলোঁ নাই, বাহৰ গাছ এটা কাটি লৈ খৰিচা বনাই আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। এই কোমলীয়া অংশখিনি এইখিনি অংশ দিব নালাগে, তিতা লাগে, এইখিনি দিব লাগিব। এনেকৈ ধুনীয়াকৈ হেৰি কৰি ল'ব, গুচাই ল'ব, তেতিয়া বস্তুটো ভাল হ'ব আৰু। ভলুকা বাহৰ গাজ ল'ব, তেতিয়া খাবলৈ সোৱাদ হয়। যদি জাতি বাহৰ লয় তিতা লাগিব। এতিয়া বাহৰ গাজৰ খৰিচা খোৱা খৰিচা কৰি থোৱা সময়, খৰিচা যদি আপোনালোকে ভৰাই থয়, যেতিয়া আপোনালোকক কেতিয়াবা যদি কন্দুৱে বা বৰলে কামোৰে, তেতিয়া সেই কাটি থোৱা কামোৰা জেগাডোখৰত এই খৰিচা লগাই দিলে খুব সোনকালে উপশম পাব পাৰি। তাৰপিছত আপোনালোকে মাছ পাতত দি পেলাই খৰিচা দি চাটনি বনালেও খাই ভাল লাগে, মাছ টেঙা জোল কৰি খাব পাৰি। এতিয়া মই পিহনাত এনেকৈ মাৰি ল'ম, আপোনালোকেও এনেকৈ পিহনাত মাৰি ল'ব। খুব সহজতে হয়, আপোনালোকে এনেকৈ খৰিচা বনাই সংৰক্ষণ কৰি ৰাখিব পাৰিব। খৰিচাখিনি ধুনীয়াকৈ অকণমান হালধি আৰু নিমখ দি চিচা বগামত ভৰাই থৈ দিলে বহুত দিন ভাল হৈ থাকে। এয়া দেখিছে মোৰ বাহৰ গাজ ৰেডি হৈ গ'ল। এনেকৈ আপোনালোকে কৰিব, এনেকুৱা পিহনাত পিহি ল'ব, খুব সহজতে হয়। এনেকৈ আপোনালোকে বাহৰ গাজ বনাই চিচাৰ বৰামত থৈ দিলে বহুত দিনৰ কাৰণে সংৰক্ষণ কৰি ৰাখিব পাৰিব। আৰু মই যেনেদৰে কৰিছোঁ সেনেদৰে সেই পদ্ধতিতে আপোনালোকে কৰিব। এতিয়া যিহেতু বাহৰ গাজ বনোৱা সময়, বাহৰ গাজ এতিয়া ওলাইছে, কিন্তু ভলুকা বাহৰে ল'ব, জাতি বাহৰ নল'ব। জাতি বাহৰ ল'লে তিতা লাগিব। আজিলৈ আহোঁ অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে।